নমস্কাৰ মই ডক্টৰ শশীকান্ত শইকীয়া ডিব্ৰুগড় হনুমান বক সুৰজমন কানৈ মহাবিদ্যালয়ৰ অধ্যক্ষ কিছুমান গুৰুত্বপূৰ্ণ কথা আমাৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক জনাবৰ কাৰণে মই এই ভিডিঅ'টো কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ যিহেতু কৰোণাৰ কাৰণে আমাৰ মহাবিদ্যালয়সমূহ এতিয়া প্ৰায় ছাত্ৰ ছাত্ৰীৰ কাৰণে আমি মুকলি কৰি দিয়া নাই লকডাউনৰ প্ৰক্ৰিয়া চলি আছে লকডাউন প্ৰক্ৰিয়া চলি থকাৰ কাৰণে আমাৰ কিছুমান ছাত্ৰ ছাত্ৰী আৰু অধ্যক্ষ বা আমাৰ অধ্যাপক কৰ্মচাৰীৰ লগত যিটো পোনপটীয়া যোগাযোগ থাকিব লাগিছিল সেইটো আমি যোগাযোগ কৰিব পৰা নাই কাৰণ বহু ছাত্ৰ ছাত্ৰী কানৈ মহাবিদ্যালয়লৈ আহে যিসকল ছাত্ৰ ছাত্ৰী ডিব্ৰুগড়ৰ বাহিৰৰ পৰা আৰু অৰুণাচলৰ বিভিন্ন ঠাইৰ পৰা আহে গতিকে তেওঁলোকৰ লগত আমি পোনপটীয়া যোগাযোগ কৰিব পৰা নাই আৰু কিছুমান কথা ৰাতিপুৱাৰ পৰা ৰাতি 12টালৈকে প্ৰায় সুধি থাকে টেলিফোন কৰে গতিকে সেই টেলিফোনসমূহ ঘাইকৈ অধ্যক্ষলৈ আহে অধ্যক্ষই সেই টেলিফোনসমূহ ৰিচিভ কৰিব নোৱাৰে কাৰণ কেলে প্ৰত্যেকটো টেলিফোন ৰিচিভ কৰাটো ৰাতিপুৱা 5টা বজাৰ পৰা ৰাতি 12টালৈকেতো সম্ভৱ নহয় গতিকে আমি কলেজৰ ৱেবছাইটত 6টা মোবাইল নম্বৰ দিয়া আছে কিন্তু সেইসকলৰ নম্বৰকেইটালৈ নকৰি অধ্যক্ষ পোনপটীয়াকৈ কৰে গতিকে অধ্যক্ষৰ কাৰণে এটা যন্ত্ৰণাৰ দৰে হৈ পৰিছে টেলিফোনৰ কাৰণে সেইকাৰণে মই ছাত্ৰ ছাত্ৰীসকল আৰু অভিভাৱকসকলক পোনপটীয়াকৈ পাবৰ কাৰণে এই ভিডিঅ'টো কৰি কথা কিছুমান অৱগত কৰিবৰ কাৰণে মই আগবাঢ়ি আহিছোঁ মই প্ৰথমে ক'ব বিচাৰিছোঁ যে এই কানৈ মহাবিদ্যালয়ত হায়াৰ ছেকেণ্ডেৰী আৰ্টছ আৰু ছায়েন্স ফাৰ্ষ্ট ইয়েৰৰ কাৰণে এডমিশ্যনৰ যিটো প্ৰক্ৰিয়া আছিলে 21 জুনৰ পৰা এইটো হৈছিলে 21 জুন 2020ৰ পৰা 24 জুন 2020লৈকে ফাৰ্ষ্ট লিষ্টৰ এডমিশ্যন প্ৰায় হৈ গ'ল গতিকে আমাৰ ফাৰ্ষ্ট লিষ্টৰ এডমিশ্যন হৈ গৈছে সেইটো 21 জুন 2020ৰ পৰা 24 জুন 2020লৈ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টছ আৰু ছায়েন্সৰ ছেকেণ্ড লিষ্টৰ এডমিশ্যন হৈ গ'ল 25 জুনৰ পৰা 27 জুনলৈ গতিকে আমি ছেকেণ্ড লিষ্টৰ এডমিশ্যনো প্ৰায় শেষ কৰিছোঁ আমাৰ সেই এডমিশ্যন প্ৰক্ৰিয়া শেষ হৈছে আৰু 30 জুনত আমাৰ যি ডকুমেণ্টছ দিব লাগে লাষ্ট ডেট আছিলে 30 জুন 2020 সেই ডকুমেণ্টছৰ প্ৰায় দিছে ছাত্ৰ ছাত্ৰী 2000 বাকী আছে হয়তো দূৰৰ কাৰণে আহিব পৰা নাই প্ৰায়বিলাকে আমাক জমা দিছে 2টা ছেট আমি জমা দিবলৈ কৈছিলোঁ যিহেতু অনলাইন প্ৰক্ৰিয়াত আমাৰ ডকুমেণ্টছৰ প্ৰয়োজন হয় 2টা ছেট আমি ছাত্ৰ ছাত্ৰীসকলক জমা দিবলৈ কৈছিলোঁ আৰু ইতিমধ্যে প্ৰায় দি শেষ কৰিছে তেওঁলোকে খুব সুন্দৰভাৱে দি আমাক সহযোগিতা আগবঢ়াইছে গতিকে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী সময়ত আমি কলেজৰ ৱেবছাইটত নটিচ দিম কেতিয়াৰ পৰা ক্লাছ হ'ব এই কথাবিলাক আমি জনাম যোগাযোগ কৰি ৰাখিবৰ কাৰণে মই ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক অনুৰোধ জনাইছোঁ যে টেলিফোন কৰি থাকিব নালাগে কলেজৰ যিটো ৱেবছাইট সেই ৱেবছাইটটোত তেওঁলোকে চাই থাকিলে নটিচ পাই থাকিব কলেজৰ ৱেবছাইটত নটিচ বোৰ্ড বুলি এখন আছে DHSK কলেজ নটিচ বোৰ্ড তাত চাৰ্চ কৰিলে গুগলত চাৰ্চ কৰিলেও পাব নহ'লে আমাৰ DHSK.ORG এই ৱেবছাইটটোলৈ গৈ তেওঁলোকে সেই নটিচ বোৰ্ডখন চাব পাৰিব আৰু কলেজৰ শেহতীয়া নটিচ আৰু অন্যান্য খা খবৰ সেইবিলাক সকলো পাই থাকিব গতিকে ছাত্ৰ ছাত্ৰীসকলক টেলিফোন নকৰি এই নটিচ বোৰ্ডখন চাই থাকিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ যিটো নটিচ বোৰ্ড আমাৰ ৱেবছাইটত দিয়া আছে লগতে আমাৰ ছাত্ৰ ছাত্ৰীৰ লগতে অন্যান্য অভিভাৱকসকলক মই কিছু কথা ক'ব বিচাৰিছোঁ যিহেতু এইখন কানৈ মহাবিদ্যালয়ত কোনো বাণিজ্য শাখা বা কোনো আইনৰ তেনেকুৱা পাঠ্যক্ৰম নাই বাণিজ্য বা আইনৰ কেতিয়া লাষ্ট ডেট হ'ব কেতিয়া এডমিশ্যন হ'ব কেতিয়া লিষ্ট ওলাব কেতিয়াবা ক্লাছ হ'ব এনেকুৱা অজস্ৰ প্ৰশ্ন ৰাতিপুৱাৰ পৰা ৰাতিপুৱা বিশেষকৈ ৰাতিপুৱা 5টা 6টাৰ পৰা ৰাতি 12টালৈকে টেলিফোন বিভিন্নজনে কৰি থাকে সেইবিলাক প্ৰশ্নটো আমি দিব নোৱাৰোঁ কাৰণ কেলে আমাৰ কানৈ মহাবিদ্যালয়ত কোনো বাণিজ্য বা কমাৰ্চ নাই গতিকে এইখন কমাৰ্চ থকা মহাবিদ্যালয় নহয় হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী আৰ্টছ আৰু ছায়েন্সৰ আছে আৰু লগতে BCA আছে MA ইংলিছ আছে গতিকে এইকেইটা বিষয়ৰ বাহিৰে অন্যান্য প্ৰশ্ন উত্তৰ যেতিয়া আমাক সোধে তেতিয়া আমি ক'ব নোৱাৰোঁ কাৰণ সেইবিলাকক লৈ আমি জড়িত নহয় বহু ছাত্ৰ ছাত্ৰীয়ে তেনেকুৱা প্ৰশ্নবিলাকক লৈ বিৰাট আমনি কৰি থাকে আৰু অধ্যক্ষজনৰ কাৰণে হওক বা অন্যান্য যিসকল 6টা মোবাইল নম্বৰ ৱেবছাইটত দিয়া আছে তেওঁলোকৰ কাৰণে সেই প্ৰশ্নবোৰ উত্তৰ দি থকাটো সম্ভৱ নহয় গতিকে মই আকৌ ক'ব বিচাৰিছোঁ যে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টছ আৰু ছায়েন্সৰ এডমিশ্যন প্ৰক্ৰিয়া প্ৰায় শেষ হৈছে আৰু কিছু হয়তো 2টা আমাৰ তেনেকুৱা বাদ পৰি গৈছে বিভিন্ন কাৰণত সেইখিনি আমি এডমিশ্যন দি আমাৰ এডমিশ্যন প্ৰক্ৰিয়াটো শেষ হৈছে আৰু এইটো মৰ্ণিং শ্বিফ্ট ডে শ্বিফ্ট 2টাতে আমাৰ প্ৰায় কাম শেষ হৈছে গতিকে মই ছাত্ৰ ছাত্ৰীসকলক কেতিয়াবা ক্লাছ হ'ব বা পাঠদান হ'ব সেই সম্পৰ্কে কলেজৰ ৱেবছাইটৰ নটিচ বোৰ্ডত চাই থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ
আৰু লগতে জনাব বিচাৰিছোঁ যে এইবাৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ আৰ্টছ এণ্ড ছায়েন্স আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ পৰা ছেকেণ্ড ইয়াৰলৈ প্ৰমোশ্যন পাইছে আৰু তেওঁলোকে এডমিশ্যন লৈছে, বেছি সংখ্যকে এডমিশ্যন ল'লে আৰ্টছ এণ্ড ছায়েন্সৰ বিভাগে। কিন্তু কথা এটা হ'ল, কিছুমান ছাত্ৰ ছাত্ৰী আমি এডমিশ্যন দিব পৰা নাই, তেওঁলোকৰ কিছু জটিলতা আছে। সেই জটিলতাবিলাক মই ক'ব বিচাৰিছোঁ যে কিছুমান ষ্টুডেণ্ট পাছ হ'ল কিন্তু তেওঁলোকে কলেজৰ এডমিশ্যনৰ ফৰ্ম ফিল আপ নকৰিলে, গতিকে তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলক আমি এডমিশ্যন দিব পৰা নাই। ঠিক তেনেদৰে আমি কিছুমান ছাত্ৰ ছাত্ৰী আছে ৰিপৰ্ট কাৰ্ড আমাক জমা দিয়া নাই আৰু তেওঁলোকে ফৰ্ম ফিল আপো কৰা নাই, গতিকে তেওঁলোকৰ যিটো সমস্যা সেইবিলাক আমি সমাধান কৰিব পৰা নাই, আমি এইবিলাক চিন্তা কৰি আছোঁ। ঠিক তেনেকৈ কিছুমান ষ্টুডেণ্ট আছে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী কাউন্সিলত ফৰ্ম ফিল আপ নকৰিলে, গতিকে তেওঁলোকৰ কাৰণেও আমি কি কৰিব পাৰোঁ যিহেতু হায়াৰ ছেকেণ্ডেৰী কাউন্সিলত ফৰ্ম ফিল আপ কৰা নাই পৰীক্ষাৰ ফৰ্ম ফিল আপ, গতিকে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে আমি কোন কেনেধৰণৰ ব্যৱস্থা ল'ব লাগে আমি ধৰিব পৰা নাই, কাৰণ কৰিব আসাম হায়াৰ ছেকেণ্ডেৰী কাউন্সিলে ক'ব পাৰিব, গতিকে আমাৰ হাতত এইটো নাই, গতিকে সেই বিষয়লৈ আমাক কেলৈ এডমিশ্যন হোৱা নাই, কিয় হোৱা নাই, এই প্ৰশ্নবিলাক আমাক যাতে কৰি নাথাকে সেইটো পোনপটীয়াকৈ আসাম হায়াৰ ছেকেণ্ডেৰী কাউন্সিলৰ লগত যোগাযোগ কৰিব কাৰণে অনুৰোধ জনাইছোঁ। ঠিক তেনেদৰে আমাৰ কিছুমান ছাত্ৰ ছাত্ৰী মানে ফৰ্ম ফিল আপ কৰিলে, এডমিশ্যনৰ ফৰ্ম ফিল আপ কৰিছে কিন্তু তেওঁলোকৰ ৰেকৰ্ড আচলতে কলেজত নাই, এইটো বিভিন্ন এটা জটিল সমস্যা। সেই ছাত্ৰ ছাত্ৰীখিনি এডমিশ্যন নোহোৱাৰ পিছতো কেনেদৰে মানে তেওঁলোকে ফৰ্ম ফিল আপ কৰিছে, কি কি তথ্য পাতি আছে, সেইটো আমাৰ কানৈ মহাবিদ্যালয়ৰ কৰ্তৃপক্ষক জমা দিব লাগিব আৰু পৰৱৰ্তী সময়ত আমি সেই ব্যৱস্থা ল'ম। গতিকে ছাত্ৰ ছাত্ৰীসকলক মই অনুৰোধ কৰিছোঁ এই কথাখিনি সহযোগিতা আগবঢ়াবৰ লগতে আমাৰ হায়াৰ ছেকেণ্ডেৰী আৰ্টছ আৰু ছায়েন্সৰ 6 জুলাইৰ পৰা ক্লাছ অনলাইন ভিত্তিত হ'ব, অনলাইনৰ ক্লাছসমূহ ৰেগুলাৰকৈ কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আমাৰ বিভিন্ন হেডসকলৰ লগত যোগাযোগ ৰাখিব, একাডেমিক কোঅৰ্ডিনেটৰ ভাইচ প্ৰিন্সিপাল বা অফিচৰ লগত যোগাযোগ কৰিব, তেওঁলোকে কেতিয়াৰপৰা ক্লাছ হ'ব, কি হ'ব, নটিছ বৰ্ডত চাই ল'ব আৰু কেতিয়া কোন ক্লাছ আছে সেইটো নটিছ বৰ্ডত দিয়া আছে, আমি নটিছ বৰ্ডত সেইখন হেণ্ড কৰি দিম, ৱেবছাইটত পাব, গতিকে ৱেবছাইটটো চাই থাকিলে মই ভাবোঁ যে আমাৰ নটিছ বৰ্ডটো পাব আৰু সদায় ইনফৰ্মেশ্যনবিলাক পাই থাকিব। ৰেগুলাৰকৈ মই ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক অনুৰোধ কৰিব বিচাৰিছোঁ তেওঁলোকে যাতে নিয়মীয়াকৈ ৱেবছাইটটো চাই থাকে আৰু নটিছ বা অন্যান্য শেহতীয়া খবৰবিলাক লৈ থাকে, এই সম্পৰ্কে কলেজত ফোন কৰি যাতে আমনি কৰি নাথাকে মই সেইটো অনুৰোধ কৰিছোঁ, কাৰণ প্ৰত্যেকটো টেলিফোন ধৰাটো কাৰোৰ পক্ষে সম্ভৱ নহয়। আমাৰ ৱৰ্কিং আৱাৰ্ছৰ সময়ত যি সময় অফিচলৈ সেই সময়ত আমাৰ 6টা মোবাইল দিয়া নম্বৰ দিয়া আছে, তেওঁলোকক তেতিয়া ফোন কৰিব, কিন্তু সেই 6টা মোবাইল নম্বৰ কেতিয়াবা 5টা 6টা বজাতো কৰে, কেতিয়াবা ৰাতি 11টা 12টাতো কৰে, গতিকে তেনেকুৱা ফোন হয়তো নধৰিব কাৰণ কেলৈ দিনটোৰ ভাগৰ হয় টেলিফোন ধৰি ধৰি, গতিকে আপোনালোকে আমাৰ সেই 6টা মোবাইলত যেতিয়াই তেতিয়াই টেলিফোন কৰি আমনি নকৰিব, অফিচৰ সময়ত টেলিফোন কৰিব আৰু 6টা মোবাইল নম্বৰ প্ৰত্যেকে ধৰিব আৰু কথাখিনি কিবা ইয়াৰ যদি উত্তৰ দিবলগীয়া থাকে দিব। গতিকে মূল কথাখিনি এতিয়া মই সামৰি কৰি ক'ব বিচাৰিছোঁ যে হায়াৰ ছেকেণ্ডেৰী আৰ্টছ এণ্ড ছায়েন্সৰ 12ৰ 6 জুলাইৰ পৰা পাঠদান কৰাৰ কথা আমি ভাবিছোঁ, গতিকে তেওঁলোকে যোগাযোগ কৰিব আৰু লিংকবিলাক লৈ ল'ব, অনলাইন পাঠ্যক্ৰমত অংশগ্ৰহণ কৰিব। মই সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আমাৰ যিটো কৰোণাৰ যিটো আমাৰ সংকট, এই সংকটৰ বাবে যি আমি লগালগি হোৱা নাই বা দেখাদেখি হোৱা নাই, সাক্ষাৎকাৰ হোৱা নাই, গতিকে ছাত্ৰ ছাত্ৰীসকলক অধ্যক্ষৰ লগত বহুতে যোগাযোগো হোৱা নাই, তেনেকৈ পোনপটীয়াকৈ চেহেৰাটো দেখা নাই, গতিকে মই এই ভিডিঅ'টোৰ যোগেদি মই সকলোখিনি অৱগত কৰিছোঁ আৰু এডমিশ্যনৰ প্ৰক্ৰিয়াটোত সহযোগিতা আগবঢ়াবৰ কাৰণে অনুৰোধ জনাইছোঁ। যদি ইয়াৰ পিছতো কিবা বুজি নাপায় তেতিয়াহ'লে ৱেবছাইটত থকা 6টা মোবাইল নম্বৰত যোগাযোগ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। শেষত পুনৰ কওঁ, এইখন মহাবিদ্যালয়ত কোনো কমাৰ্চ নাই, ল নাই, গতিকে এনেকুৱা প্ৰশ্নবিলাকো যাতে সুধি আমনি নকৰে। গতিকে এইখিনিকে কৈ আজি মোৰ ক'বলগীয়া এইখিনি সামৰণি মাৰিছোঁ। ধন্যবাদ।